Once again, welcome back to my YouTube channel, guys. আৰু আজি 18 September Friday আৰু এতিয়া টাইম হৈ আছে 10:07 আৰু আজি আমি আনবক্সিং কৰিম স্টাড থান্ডাৰ D5 হেলমেট। যোৱা ভিডিঅ'টো চাই আপোনালোকে চাইছে, মই দোকানৰ পৰা ল'ব গৈছিলোঁ। যদি ভিডিঅ'টো চাই তেন চাব আৰু এইটো ভিডিঅ'ত এতিয়া আমি কৰিম আনবক্সিং স্টাডৰ থান্ডাৰ D5 হেলমেট। তো বলক জলদি আনবক্সিং কৰোঁ। এইটো হৈছে স্টাড থান্ডাৰ D5 হেলমেট, নিয়ন কালাৰত, নিয়ন আৰু য়েল্লো। এইটো কালাৰ মোৰ বহুত ভাল লাগে, সেইকাৰণে মই এইটো কালাৰ লৈছোঁ। আৰু বেলেগ কালাৰ অপশ্যনো আছিলে, ৰেড, ব্লেক, আপোনালোকে সেইবোৰো ল'ব পাৰে। আৰু বক্সটোৰ ভিতৰত একো নাই, অকল হেলমেটটোৱে আছিলে। তো এতিয়া বক্সটো চাইড কৰি আপোনালোকক হেলমেটটো দেখাওঁ। তো এইটো হৈছে স্টাড থান্ডাৰ, লিখা আছে ওপৰত। আৰু ইয়াৰ ভাইজাৰটো মিৰৰ ভাইজাৰ হয়, এইটো ভাইজাৰ মোৰ বহুত ভাল লাগে। ইয়াৰ প্ৰাইচ লিখা আছে 1795। মই অনলাইনত চাইছিলোঁ 1795 প্ৰাইচ হয় ইয়াত, কিন্তু আপোনালোকে যদি অফলাইন লয় তেতিয়া অলপ ডিছকাউণ্ট কৰিব পাৰে। তো আপোনালোকে ট্ৰাই কৰিব অফলাইনৰ পৰা কিনিবৰ কাৰণে। আৰু ইয়াত কেইটামান কেমোফ্লেগ ৰেপ কৰা আছে, পিছফালে ষ্টাডছৰ ব্ৰেণ্ডিং, দেখাত বহুত ধুনীয়া লাগি আছে। যদি ভাল লাগে আপোনালোকে বাই কৰিব পাৰে, লিংক দিয়া থাকিব ডিছক্ৰিপশ্যনত। আৰু মই ষ্ট'ৰটো ডিটেইলো দি দিম, আপোনালোকে তাত গৈ কিনিব পাৰে। তো এইটো আছিলে কুইক আনবক্সিং ভিডিঅ' স্টাড থান্ডাৰ D5 হেলমেটৰ। তো এতিয়া ভিডিঅ'টো চাই থাকক, বাহিৰত যাওঁ কেইটামান ভিডিঅ' কৰি আপোনালোকক দেখাওঁ হেলমেটটো কেনেকৈ লাগে।